মৰিগাঁওত অব্যাহত আছে গৰুচোৰৰ দপদপনি। মৰিগাঁও কালিকাজাৰী আলিপুৰৰ মালিক নামৰ গৰুচোৰৰ চৰ্দাৰটোৰ ঘৰত দুটাকৈ চুৰি গৰু জব্দ কৰে স্থানীয় গাঁওৰক্ষী বাহিনীয়ে। উত্থাপিত অভিযোগ মতে দক্ষিণ কালিকাজাৰী গাঁৱৰ হাফিজুল নামৰ গবাইত চোৰটোৱে মঙলবাৰে কাহিলি পুৱাতে মালিকৰ ঘৰত বান্ধি ৰাখিছিল গৰুটোক। গোপন সূত্ৰৰ পৰা লাভ কৰা তথ্য মতে গাঁওৰক্ষী বাহিনীৰ অভিযান চলাই দুটা চোৰাং গৰু জব্দ কৰি গাঁও প্ৰধান আৰু মিকিৰ ভেটা আৰক্ষীক খবৰ দিয়ে। ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ আৰম্ভ কৰে মালিক আৰু হাফিজুলৰ বিৰুদ্ধে অভিযান। উল্লেখযোগ্য যে গৰুকেইটা ক'ৰ পৰা চুৰি কৰি আনিছিল সেই তথ্য লাভ কৰিব পৰা নাই ইতিমধ্যে আৰক্ষীয়ে। ৰাতি 11টামান বজাত এটা ইনফৰ্মেশ্যন পাইছো আমাৰ গাঁৱত চুৰৰ গৰু সোমাব বুলি। তাৰপাছত মই ভিডিপি কমিটিত মই মাতিছো, মাতি আনি গোটেইকেইটা কৈছো যে এনেকুৱা এনেকুৱা ইনফৰ্মেশ্যনটো কোনে দিছিল আপোনাৰ? ইনফৰ্মেশ্যন এনে পাইছো মোবাইল আকাৰত। পাছত বস্তুটো মই ভিডিপি কমিটিক মই মাতিছো, মাতি গাঁওখনত এটা চাইডি ইনকোয়াৰি কৰি ৰাখিব লাগিব আজি কোনফালে গৰু সোমায়। যদি আমাৰ গাঁৱত গৰু সোমায় গৰুখিনি ওলাই দিব লাগিব। তো গোটেই ৰাতি ভিডিপি পহৰা দিছে কিন্তু বাটতে আমি ধৰিব পৰা নাই। বিলৰ গৰাত যেতিয়া যিহেতু জাল মাৰিছিল সিহঁতকো আমি ইনফৰ্মেশ্যন এটা দি থৈছিলোঁ যে যদি বিলৰ পৰা দিয়া আহে সেই বস্তুটো আমাক জনাবি। তো বিলৰ পৰা যেতিয়া গম পাইছোঁ অলপ আমি ৰাতি লগে লগে ৰাতিপুৱা আহি এটা জব্দ কৰিলোঁ গৰুকেইটা। গৰুকেইটা আহি মালিকৰ ঘৰত জব পাইছোঁ। তাৰপাছত মালিকৰ কোৱা নাই, মালিকৰ ঘৈণীয়েকক খোজ কৰাত মালিকে কৈছে যে হাজিবিলাক গৰুকেইটা আনি সিহঁতক দি উঠিছিল। এইখিনি আমি জানো। তাৰপাছত আমি থানাত জনাইছোঁ, গাঁওবুঢ়াক জনাইছোঁ, সেই গাঁওবুঢ়াকো মাতি আনিছোঁ, থানাটো খবৰ দিছোঁ। জেগাটোৰ নাম কি? এইটো দক্ষিণ কালিকাজাৰী আলিপুৰ। ইয়াৰ মৰিগাঁও জিলা, মৰিগাঁও সমষ্টি দক্ষিণ কালিকাজাৰী অন্তৰ্গত আলিপুৰ দুৱাৰ এটা ইয়াত আমাৰ মালিক বুলি মানুহৰ ঘৰত দুটা গৰু পোৱা গৈছে। তাৰপিছত আমাক জনোৱা হৈছে যে বিডিবি মানুহ গৰু দুটা ধৰা পৰিছে, ৰাইজে জনাইছে। গৰু কাৰ সেইটো মানুহ পোৱা নাই। তাৰপিছত এই ৰাইজে ফোন মাৰি যেতিয়া জনাইছে বিডিবি ছেক্ৰেটেৰীক তেতিয়া আমি আহিলোঁ। আহি পেলাই চালোঁ গৰুকেইটা ঘৰত আছে, মালিক বোলে মানুহৰ ঘৰৰ ভিতৰত আছে। কোনে আনিছে গৰুকেইটা? কোনে আনিছে তাৰ বোলে মানুহৰ এই মালিকৰ ঘৈণীয়েকে কৈছে হাবিজুল বোলে কোনে হাবিজুল আনিছে। হাবিজুল ৰহমান কি নাম আছিলে সেই বোলে আনি তাত বান্ধি থৈছে। ঘৰ ক'ত হাবিজুল? ঘৰ দক্ষিণ কালিকাজাৰী। আমিতো নাজানো, আমি বিডিবিৰ মানুহ হৈ পেলাই আমি ইয়াত আহি চাবৰ আহিছোঁ। থানাত জনোৱা হৈছে, জনোৱাৰ পিছত পুলিচ আহি আছে। এতিয়া গৰুৰ ঠিকনাকেইটা আমি নাজানো, যদি কোনোবা মানুহে চিনি পায় তেতিয়া ইয়াত আহি উপস্থিত হয় দক্ষিণ কালিকাজাৰী আলিপুৰ গাঁৱত। মৰিগাঁৱৰ পৰা সুব্ৰত কুণ্ডু, ৰিপৰ্ট নিউজ নেক্সট।